নমস্কাৰ আছাম কম্পিটিটিভ একজাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম আছাম হিষ্ট্ৰীৰ ওপৰত এই ছিৰিজটোত আমি আছাম হিষ্ট্ৰীৰ কুৱেশ্যনসমূহ ক্ৰনলজিকেল অৰ্ডাৰত আৰম্ভণিৰ পৰা ডিছকাছ কৰি আছোঁ এইটো হৈছে পাৰ্ট নম্বৰ ছিক্স যদি আগৰ পাৰ্টকেইটা নাই চাই ল'ব গোটেই ছিৰিজটো যিহেতু ক্ৰনলজিকেল অৰ্ডাৰত সজোৱা হৈছে আপুনি আৰম্ভণিৰ পৰা চালেহে বেছি বেনিফিট পাব আজি আমি ডিছকাছ কৰিম মেডিভেল হিষ্ট্ৰি অফ আছামৰ ওপৰত যদি ভিডিঅ'টো ভাল পায় লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব তাৰ লগতে এটা ইনফৰ্মেশ্যন আপোনালোকক দি যাওঁ এই ছিৰিজটোত আমি যিবিলাক কুৱেশ্যন ডিছকাছ কৰি আছোঁ এই গোটেই কুৱেশ্যনখিনি আছাম হিষ্ট্ৰি অবজেক্টিভ এই বুকখনৰ পৰা লোৱা হৈছে এই বুকখনত আঠশ পঞ্চাছটা কুৱেশ্যন কেৱল আছাম হিষ্ট্ৰীয়ে ইনক্লুড কৰা হৈছে তাৰ আমি পাঁচশটা কুৱেশ্যন এই ছিৰিজটো ডিছকাছ কৰিম আৰু তাৰ ৰিলেটেড ইম্পৰ্টেণ্ট টপিকসমূহ আমি ডিছকাছ কৰি গৈছোঁ গতিকে ভিডিঅ'খিনিও খুবেই ইম্পৰ্টেণ্ট হয় আৰু যদি এই বুকখন ল'ব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যন চেক কৰিব তাতে মই ইয়াৰ লিংকটো দি দিম তাত গৈ ল'ব পাৰিব আমি ইয়াৰ আগৰ পাৰ্টকেইটাত প্ৰি হিষ্ট্ৰি পিৰিয়ডৰ বিষয়ে ডিছকাছ কৰিছিলোঁ বিফৰ ফ'ৰ্থ চেঞ্চুৰী যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেইসমূহ ডিছকাছ কৰিলোঁ এনচিয়েণ্ট হিষ্ট্ৰি অফ আছৰ বিষয়ে আমি ডিছকাছ কৰিলোঁ এক্সাম ৰিলেটেড যিখিনি কুৱেশ্যন হ'ব পাৰে সেইসমূহ কুৱেশ্যন ডিছকাছ কৰিলোঁ আজিৰ পৰা আমি মেডিভেল হিষ্ট্ৰি অফ আছামৰ ওপৰত ডিছকাছ কৰিম টুৱেলভ চেঞ্চুৰীৰ পৰা এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সলৈকে অৰ্থাৎ ইৰান্নব্বৈ সন্ধিৰ সময়লৈকে এই সময়খিনি হৈছে মেডিভেল হিষ্ট্ৰি অফ আছাম অৰ্থাৎ অসমৰ মধ্যযুগীয় ইতিহাস বুলি ক'লে বাৰ শতিকাৰ পৰা ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দলৈকে পৰে এই সময়খিনিৰ ভিতৰত যিসমূহ ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব পাৰে সেইসমূহ ডিছকাছ কৰিম আজিৰ কুৱেশ্যনখিনি ডিছকাছ কৰাৰ আগতেই আপোনালোকৰ কাৰণে এটা কুৱেশ্যন ৰখা হৈছে এই কুৱেশ্যনৰ এন্সাৰটো তলত কমেণ্ট কৰি জনাব এইটো পাঁচ নম্বৰ পাৰ্টৰ পৰা লোৱা হৈছে আজি আমি ছয় নম্বৰ পাৰ্ট ডিছকাছ কৰি আছোঁ কুৱেশ্যনটো দিয়া আছে আফটাৰ দ্য ফল অফ ছালাস্তম্ভ ডাইনেষ্টিক হুইচ অফ দ্য ফলয়িং ডাইনেষ্টিছ ৰুল্ড কামৰূপা চালস্তম্ভ ডাইনেষ্টিক ম্লেছা ডাইনেষ্টি বুলিও কোৱা হয় এই বিষয়ে আমি ডিছকাছ কৰিছিলোঁ শালাস্তম্ভ বংশৰ পতনৰ পিছত নিম্নলিখিত কোন ৰাজবংশই কামৰূপত শাসন কৰিছিল যিখিনি অপশ্যন দিয়া আছে ইয়াৰ ভিতৰত কোনটো কাৰেক্ট হ'ব আপোনালোকে তলত কমেণ্ট কৰি জনাব হালষ্টম অংশৰ পতনৰ পিছত নিম্নলিখিত কোনজন ৰজাই কামৰূপত শাসন কৰিছিল ইয়াৰ এনচাৰটো তলত কমেণ্ট কৰি জনাব আজি আমি কুৱেশ্যনখিনি ডিছকাছ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান হুৱেন ডিড দ্য মিডিভেল এৰা বিগিন ইন আছাম হিষ্ট্ৰী অসম ইতিহাসৰ মধ্যযুগ কেতিয়া আৰম্ভ হৈছিল অসমৰ ইতিহাসৰ মধ্যযুগ বুলি ক'লে বক্তিয়াখিল যেতিয়া অসম আক্ৰমণ কৰিছিলে তেতিয়াৰ পৰা অসমৰ ইতিহাসৰ মধ্যযুগৰ আৰম্ভণি হয় বুলি ধৰা হয় গতিকে যিখিনি অপশ্যন আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব এটেক্স ফ্ৰম দা বেংগল চুলতানত মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় বাৰশ ছয় খ্ৰীষ্টাব্দত যেতিয়া বক্তৃ অসম আক্ৰমণ কৰিছিলে তাৰ পিছৰ পৰাই অসমৰ ইতিহাসৰ মধ্যযুগৰ আৰম্ভ হৈছিলে বুলি ধৰা হয় গতিকে এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় মনত ৰাখিব ঠিক আছে নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ টু হু আজ দ্য ফাৰ্ষ্ট মুছলিম ইনভেডাৰ ইন আছাম বা কুৱেশ্যনটো এনেদৰে আহিব পাৰে দ্য ফাৰ্ষ্ট ইছলামিক ইনভেজন টু আছাম ৱাছ লেড বাই অসম আক্ৰমণ কৰা প্ৰথম মুছলমান আক্ৰমণকাৰী কোন আছিলে মই অলপ আগত ডিছকাছ কৰিছিলোঁ যে বক্তিয়াৰ খেলজিয়ে অসমক আক্ৰমণ কৰাৰ পৰাই অসমৰ মধ্যযুগৰ আৰম্ভ হৈছে বুলি ধৰা হয় আৰু বক্তিয়াৰ খেলজিয়া হৈছে প্ৰথমগৰাকী মুছলমান আক্ৰমণকাৰী যিয়ে অসমক আক্ৰমণ কৰিছিলে গতিকে অসম আক্ৰমণ কৰা প্ৰথম মুছলমান আক্ৰমণকাৰী কোন আছিলে অপশ্যন বিটো কাৰেক্ট হ'ব বক্তিয়াই খেলজীয়ে কিমান চনত আক্ৰমণ কৰিছিলে বুলিও কেতিয়াবা সুধিব পাৰে বাৰশ ছয় খ্ৰীষ্টাব্দত মনত ৰাখিব টুৱেলভ হাণ্ড্ৰেড ছিক্সত বক্তিয়াই খেলজীয়ে অসম আক্ৰমণ কৰিছিলে আৰু তেওঁৱে আছিলে অসম আক্ৰমণ কৰা প্ৰথমগৰাকী মুছলমান আক্ৰমণকাৰী নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ থ্ৰী বক্তিয়াৰ খিলজী ৱাজ এ মিলিটাৰী জেনেৰেল অফ দ্য বক্তিয়াৰ খিলজী কাৰ সামৰিক সেনাপতি আছিলে অৰ্থাৎ কোনজন ৰজাৰ সামৰিক সেনাপতি আছিলে বক্তিয়া খিলজী যিখিনি অপশ্যন আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব কুতুবদ্দিন আইবাক কুতুবুদ্দিন আইবাকৰ সেনাপতি আছিলে বক্তিয়াৰ খিলজী কুতুবদ্দিন আইবাক আছিলে দেলহি চুলতানৰ ফাউণ্ডাৰ ঠিক আছে তেওঁক কিন্তু দেলহী চুলতান্তৰ ৰিয়েল ফাউণ্ডাৰ বুলি কোৱা নহয় ৰিয়েল ফাউণ্ডাৰ হৈছে কোন ইলটোত মিছ আমি এই বিষয়ে অন্য ভিডিঅ'সমূহত ডিছকাছ কৰিছোঁ বক্তিয়াৰ খিলজী অসম আক্ৰমণ কিমান চনত কৰিছিলে বাৰশ ছয় খ্ৰীষ্টাব্দত আৰু তেওঁৱে আছিলে অসম আক্ৰমণ কৰা প্ৰথমগৰাকী মুছলমান আক্ৰমণকাৰী তেওঁ কাৰ সেনাপতি আছিলে কুতুবুদ্দিন আইৱাকৰ এই বিষয়ে মনত ৰাখিব নেক্সট চাৰি নম্বৰ কুৱেশ্যন চাওঁ দ্য ফাৰ্ষ্ট মহম্মদিয়ান ইনভেজন অৱ কামৰূপা টু প্লেছ ডিউৰিং দ্য ৰেইন অফ কিং কোনজন ৰজাৰ শাসনকালত কামৰূপত প্ৰথম মুছলমানসকলৰ আক্ৰমণ সংঘটিত হৈছিল আমি গম পালোঁ যে বক্তিয়াৰ খেলজি অসম আক্ৰমণ কৰিছিলে আৰু তেওঁৱে হ'ল প্ৰথমগৰাকী মুছলমান আক্ৰমণকাৰীক কাৰ ৰাজত্বৰ কালত বা কাৰ শাসনকালত বক্তিয়াৰ খেলজি অসম আক্ৰমণ কৰিছিলে বা কামৰূপ আক্ৰমণ কৰিছিলে যিখিনি অপশ্যন দি আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব পৃথু পৃথুৱে যেতিয়া কামৰূপত শাসন কৰি আছিলে তেতিয়া বক্তিয়াই খিলজীয়ে অসম আক্ৰমণ কৰিছিলে আৰু বক্তিয়াৰ খেলজী আছিলে কুটুপদ্দিন নাইবাকৰ সেনাপতি নেক্সট পাঁচ নম্বৰ কুৱেশ্যন চাওঁ হু আজ দ্য কিং অফ কামৰূপা ডিউৰিং দ্য ইনভিজন অফ মহম্মদ শ্বাহ দ্য ছন অফ ইলটোতমিছ ইল্টুতমিছৰ পুত্ৰ মহম্মদ খাহেও অসম আক্ৰমণ কৰিছিলে বা কামৰূপ আক্ৰমণ কৰিছিলে কাৰ ৰাজত্ব কালত অসম আক্ৰমণ কৰিছিলে যিখিনি অপশ্যন আছে এই অপশ্যনটো কাৰেক্ট হ'ব পৃথু পৃথুৱে যেতিয়া কামৰূপত শাসন কৰি আছিলে সেই সময়ত মহম্মদ শ্বাহ কাৰ পুত্ৰ আছিলে ইলটুতমিছৰ পুত্ৰ মহম্মদ শ্বাহে অসম আক্ৰমণ কৰিছিলে আৰু সেই যুদ্ধতেই ৰাজা পৃথুক তেওঁ হত্যা কৰিছিলে মহম্মদ শ্বাহক নাচিৰ মহম্মদ শ্বাহ বুলিও কোৱা হয় এই নাচিৰদ্দিন মহম্মদ খাহ হৈছে ইলুত মিছৰ পিতেক আৰু ইলটুতমিছ হৈছে দেলহি চুলতানতৰ ৰিয়েল ফাউণ্ডাৰ ঠিক আছে এইটোও মনত ৰাখিব যে ইলটুতমিছ আছিলে দেলহি চুলতানটৰ ৰিয়েল ফাউণ্ডাৰ আৰু দেলহী চুলতানতৰ প্ৰতিষ্ঠাপক কাক বুলি কোৱা হয় কুতুবুদ্দিন আইবাকক নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ ছিক্স মহম্মদ বিন বক্তিয়াখিলজী এটেক্ট কামৰূপা অন হিজ ৱে' টু মহম্মদ বিন বক্তিয়াখিলজীয়ে কোনখন ঠাইলৈ যোৱাৰ পথত কামৰূপক আক্ৰমণ কৰিছিলে বক্তিয়াখিলজীয়ে কিন্তু ডাইৰেক্ট কামৰূপক আক্ৰমণ কৰিবলৈ অহা নাছিলে তেওঁ যেতিয়া টিবেটলৈ গৈছিলে সেই টিবেটলৈ যাওঁতে বাটত কামৰূপ ক্ৰছ কৰি যাবলগীয়া হৈছিলে তেতিয়াই তেওঁ কামৰূপক আক্ৰমণ কৰিছিলে আৰু সেই সময়ত কামৰূপৰ ৰজা আছিলে পৃথু ঠিক আছে নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ ছেভেন দ্য ফাৰ্ষ্ট লোকেল মেন ফ্ৰম দ্য মেচ ট্ৰাইপ টু এচেপ্ট ইছলাম ডিউৰিং দ্য ইনভেজন অফ মহম্মদ বিন বক্টিয়াৰ খিলজী মহম্মদ বিন বক্টিয়াৰ খিলজিৰ আক্ৰমণৰ সময়ত ইছলাম গ্ৰহণ কৰা বা ইছলাম ধৰ্ম গ্ৰহণ কৰা মেচ জনজাতিৰ প্ৰথম স্থানীয় লোক কোন আছিলে বক্তিয়াৰ খিলজী অসম আক্ৰমণ কৰাৰ সময়ত অসমৰ এজন স্থানীয় ব্যক্তিয়ে ইছলাম ধৰ্ম গ্ৰহণ কৰিছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব আলি মেছ তেওঁৰ নামটো হৈছে আলি মেচ মনত ৰাখিব এই বিষয়ে কুৱেশ্যন সোধে নেক্সট আঠ নম্বৰ কুৱেশ্যন চাওঁ হু ৱাজ দ্য ফাউণ্ডাৰ অৱ দ্য আহোম কিংডম আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে একেবাৰে সহজ কুৱেশ্যন যদি এইটো বহুতবাৰ গভমেণ্ট এক্সামত সুধিছে দুই এটা সহজ কুৱেশ্যনো এড কৰা হৈছে কাৰণ ক্ৰনলজিকেল অৰ্ডাৰ যদি আমি কুৱেশ্যনসমূহ ডিছকাছ কৰি যাম এটা কুৱেশ্যনৰ লগত এইটো কুৱেশ্যন লিংক থাকিব লাগিব চ' হু আজ দ্য ফাউণ্ডাৰ অফ আহোম কিংডম আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব ছুকাফা চুকাফা আছিলে আহোম ৰাজবংশৰ প্ৰতিষ্ঠাপক ছুকাফাই আহোম বংশ আৰম্ভ কৰিছিলে বাৰশ আঠাইছ খ্ৰীষ্টাব্দত ব্ৰহ্মপুত্ৰ ভেলীত তেওঁ প্ৰথম বাৰশ আঠাইছ খ্ৰীষ্টাব্দত এণ্টাৰ হৈছিলে আৰু তেতিয়াৰ পৰা য়ানডেবু সন্ধিৰ সময়লৈকে আহোমসকল আছিলে আহোমসকলে অসমত ৰাজত্ব কৰি আছিলে ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দলৈকে অৰ্থাৎ য়ানডেবু সন্ধিৰ সময়লৈকে আৰু প্ৰায় পাঁচশ আঠানব্বৈ বছৰ তেওঁলোকে শাসন কৰিছিলে প্ৰায় ছশ বছৰেই ধৰা হয় আহোমসকলে অসমত কিমান বছৰ শাসন কৰিছিলে ছশ বছৰ আৰু সেই আহোমৰ প্ৰতিষ্ঠাপক আছিলে চুকাফা তেওঁ এজন ছান প্ৰিন্স আছিলে বা ছানসকলৰ তেওঁ এজন ৰাজকুমাৰ আছিলে যি মুংমাওৰ এটা জাতি আছিলে মুংমাও নামৰ অঞ্চলৰ ছানসকলৰ ৰাজকুমাৰ আছিলে কোন চুকাফা আৰু তেওঁৱে অসমলৈ আহি পেলাই অসমত আহোম সাম্ৰাজ্য স্থাপন কৰিছিলে কেতিয়াবা সোধে কোন হিল পাৰ হৈ পেলাই আহিছিলে বা কোন পৰ্বতমালা পাৰ হৈ আহিছিলে পাটকাই মাউণ্টেইনছ ইয়াতে দুই তিনিটামান কুৱেশ্যন সোমাই আছে মই বেলেগ বেলেগকৈ কুৱেশ্যনখিনি লোৱা নাই এনেকৈও সুধিব পাৰে যে আহোমসকল ক'ৰ পৰা আহিছিলে মুংমৰ পৰা আহিছিলে ঠিক আছে এইটো ডাইৰেক্ট কুৱেশ্যন সুধিব পাৰে মনত ৰাখিব নেক্সট এনেদৰে সুধিব পাৰে যে আহোমসকল অসমলৈ কোন পৰ্বতমালা পাৰ হৈ আহিছিলে পাটকাই ৰেঞ্জ বা পাটকাই মাউণ্টেইনছ পাৰ হৈ আহিছিলে পাটকাই পৰ্বতমালা পাৰ হৈ আছিলে মনত ৰাখিব নেক্সট ন নম্বৰ কুৱেশ্যন চাওঁ চুকাফা ইজ ছেইড টু হেভ মাৰ্চড থ্ৰু হুইটছ পাছ অৱ দ্য পাটকাই ৰেঞ্জ পাটকাই পৰ্বতৰ কোনটো পাছেদি ছুকাফাৰ লগতে তেওঁৰ লগত যি সৈন্য সামন্ত আহিছিলে তেওঁলোক অসমলৈ আহিছিলে যিখিনি অপচন আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব পাংচাও পাছ বা পাংচু পাছ বুলিও ক'ব পাৰে পাটকাই পৰ্বতৰ পাংচু পাছেদি আহোমসকল অসমলৈ এণ্টাৰ হৈছিলে নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ টেন চুকাফা লিফ্ট হিছ কেপিটেল অফ মংমাও ইন দ্য ইয়েৰ কোন চনত চুকাফাই তেওঁৰ ৰাজধানী মংমাও ত্যাগ কৰিছিল আমি অলপ আগত ডিচকাছ কৰি আহিলোঁ যে মোংমাও অঞ্চলৰ ছান নামৰ জাতিৰ এটা ৰাজকুমাৰ আছিলে চুকাফা তেওঁ সেই ৰাজধানী কেতিয়া এৰি আহিছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব টুৱেলভ হাণ্ড্ৰেড ফিফটিন বাৰশ পোন্ধৰ খ্ৰীষ্টাব্দত চুকাফাই তেওঁৰ ৰাজধানী মোংমাও ত্যাগ কৰি আহিছিলে কিমান চনত বাৰশ পোন্ধৰ চনত আৰু আহি ব্ৰহ্মপুত্ৰভেলিত কেতিয়া এণ্টাৰ হৈছিলে বাৰশ আঠাইছ খ্ৰীষ্টাব্দত আৰু তেতিয়াই আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা হৈছিলে বুলি ধৰা হয় আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা হৈছিলে বাৰশ আঠাইছ খ্ৰীষ্টাব্দত কিন্তু চুকাফাই তেওঁৰ ৰাজধানী মুংমাও কেতিয়া ত্যাগ কৰিছিলে বাৰশ পোন্ধৰ খ্ৰীষ্টাব্দত এতিয়াৰ দৰেতো সেই সময়ত এৰোপ্লেইন বা হেলিকপ্টাৰ বা গাড়ীৰ এইবিলাকৰ ব্যৱস্থা নাছিলে চ' বাৰশ পোন্ধৰ চনৰ পৰা আহি আহি বাৰশ আঠাইছ চনত তেওঁ ব্ৰহ্মপুত্ৰ ভেলীত এণ্টাৰ হৈছিলে ঠিক আছে আপোনালোকে যদি স্ক্ৰীণশ্বট মাৰোঁ বুলি ভাবে তেতিয়াহ'লে মাৰি ল'ব বাৰশ আঠাইছ খ্ৰীষ্টাব্দত চুকাফা ব্ৰহ্মপুত্ৰ ভেলীত এণ্টাৰ হৈছিলে আৰু তেওঁ মুগমাৰ পৰা কেতিয়া আহিছিলে বাৰশ পোন্ধৰ খ্ৰীষ্টাব্দত নেক্সট এঘাৰ নম্বৰ কুৱেশ্যন চাওঁ ন' টু টাইগাৰ্ছ লীভ ইন দ্য চেম জংঘল ন' টু কিংছ ছিড অন দ্য চেম থ্ৰন হু ট'ল্ড দ্য এব'ভ মেনচন লাইনছ টু চুকাফা এই লাইনটো যে এখন সিংহাসনত দুজন ৰজা কেতিয়াও বহিব নোৱাৰে আৰু এখন জংঘলত দুটা সিংহ কেতিয়াও থাকিব নোৱাৰে এই কথাষাৰ চুকাফাক কোনে কৈছিলে এই কথাষাৰ চুকাফাক তেওঁৰ আইতাকে কৈছিলে চুকাফাছ গ্ৰেণ্ড মাদাৰ ট'ল্ড হিম ন' টু টাইগাৰ্ছ লিভ ইন দ্য ছেম জংঘল ন' টু কিংছ ছিড অন দ্য ছেম থ্ৰন দুজন ৰজা একেখন সিংহাসনতো বহিব নোৱাৰে আৰু দুটা সিংহও এখন হাবিত থাকিব নোৱাৰে সেইকাৰণে চুকাফাই তেওঁৰ ৰাজধানী এৰি পেলাই অন্য ঠাইলৈ গুচি আহিব লগা হৈছিলে আৰু আহি আহি অসমত এণ্টাৰ হৈছিলে কিমান চনত টুৱেলভ হাণ্ড্ৰেড টুৱেণ্টি এইটত আৰু তেতিয়াৰ পৰাই অসমত আহোম ৰাজ্যৰ প্ৰতিষ্ঠা হৈছিলে নেক্সট বাৰ নম্বৰ কুৱেশ্যন চাওঁ হুইচ অ নট দ্য ফলয়িং ৱাছ নট ব্ৰথ বাই চুকাফা হুৱেন হি এণ্টাৰ্ড ব্ৰহ্মপুত্ৰ ভেলী নিম্নলিখিত কোনটো বস্তু চুকাফাই ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰাৰ সময়ত অনা নাছিল চুকাফাই তেওঁলোকৰ ৰাজধানী এৰিয়া হওঁতে কিছুমান বস্তু লৈ আহিছিলে লগতে তেওঁলোকৰ কিছুমান সেনাও আছিলে দুই এজন মানুহো তেওঁ লৈ আহিছিলে লগত প্ৰশ্নটো সুধিছে যে কোনটো বস্তু তেওঁ অনা নাছিল ইয়াৰ কাৰণে আপুনি জানিব লাগিব যে কি কি বস্তু লৈ আহিছিলে যিখিনি অপশ্যন দি আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব এ ডিভাইন হৰ্ছ অৰ্থাৎ কোনো ধৰণৰ ঐশ্বৰিক ঘোঁৰা লৈ অহা নাছিলে চুকাফাই চুকাফাই লগত অনা বস্তুবিলাকৰ ভিতৰত আছিলে এবিধ ঐশ্বৰিক ডায়মণ্ড বা এবিধ ঐশ্বৰিক হীৰা লৈ আহিছিলে তেওঁ তাৰ লগতে এটা ঐশ্বৰিক হাতী লৈ আহিছিলে বিভিন্ন ৰং বিৰঙেৰে সজাই থোৱা এটা হাতী লৈ আহিছিলে লগত আৰু এখন তেওঁ হেংদাং আনিছিলে মনে ৰাখিব এইকেইটা অপশ্যন কেতিয়াবা বেলেগকেও প্ৰশ্ন সুধিব পাৰে চ' নিম্নলিখিত কোনটো চুকাফাই ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰাৰ সময়ত অনা নাছিল এই ডিভাইন হৰ্ছ বা কোনো ধৰণৰ ঐশ্বৰিক ঘোঁৰা তেওঁ লৈ অহা নাছিলে নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ থাৰ্টিন হুইটছ অব দ্য ফলইং আহোম কিং ইণ্ট্ৰডিউছ দ্য বুৰঞ্জী ৰিটেইন ইন আছাম নিম্নলিখিত কোনজন আহোম ৰজাই অসমত বুৰঞ্জী লিখা প্ৰক্ৰিয়াটো আৰম্ভ কৰিছিলে অসমত প্ৰথম বুৰঞ্জী লিখাটো আৰম্ভ কৰিছিলে আহোমসকলে আহোম ৰাজবংশৰ প্ৰতিষ্ঠাতা চুকাফাই বুৰঞ্জী লিখা প্ৰক্ৰিয়াটো আৰম্ভ কৰিছিলে কুৱেশ্যনটো দি আছে যে নিম্নলিখিত কোনজন আহোম ৰজাই অসমত বুৰঞ্জী লিখা আৰম্ভ কৰিছিলে অপশ্যন চিটো কাৰেক্ট হ'ব ছুকাফা চুকাফাই প্ৰথম বুৰঞ্জী লিখা প্ৰক্ৰিয়াটো আৰম্ভ কৰিছিলে নেক্সট চৈধ্য নম্বৰ কুৱেশ্যন চাওঁ ইন হুইচ লেংগুৱেজ বুৰঞ্জীজ ৱেৰ ফাৰ্ষ্ট কম্পাইল্ড বুৰঞ্জীসমূহ প্ৰথমে কোন ভাষাত সংকলিত কৰা হৈছিল যিখিনি অপশ্যন আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব আহোম বুৰঞ্জীসমূহ প্ৰথমতে আহোম ভাষাত লিখিছিলে আৰু পিছত অসমীয়া ভাষাটো লিখা হৈছিলে গতিকে যিখিনি অপশ্যন আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব আহোম যিহেতু প্ৰথমে কোন ভাষাত লিখা হৈছিলে সুধিছে গতিকে অপশ্যন ডিটো কাৰেক্ট হ'ব আহোম মনত ৰাখিব ইম্পৰ্টেণ্ট হয় বহুতবাৰ এইটো গভমেণ্ট একজামত সুধিছে ইন হুইচ লেংগুৱেজ বুৰঞ্জীজ ৱেৰ ফাৰ্ষ্ট কম্পাইল্ড অপশ্যন ডিটো কাৰেক্ট হ'ব আহোম নেক্সট ফিফটিন নম্বৰ কুৱেশ্যন চাওঁ দ্য বুৰঞ্জী অফ দ্য আহোমছ ৱেৰ ৰিটেন অন দ্য বাৰ্ক অফ আহোমসকলৰ বুৰঞ্জীবোৰ কিহৰ বাকলিত লিখা হৈছিলে যিখিনি অপশ্যন দি আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব চাচি ট্ৰি অৰ এলয় উড মনে ৰাখিব এইটো যে সাঁচি গছৰ বাকলিত এই বুৰঞ্জীসমূহ লিখা হৈছিলে নেক্সট ষোল্ল নম্বৰ কুৱেশ্যন চাওঁ দ্য কিংছ অফ আহোম ডাইনেষ্টি ক্লাইমড দেৰ ডিভাইন অৰিজিন ফ্ৰম আহোমৰ ৰজাসকল ক'ৰ পৰা অহা বুলি তেওঁলোকে বিশ্বাস কৰে যিখিনি অপশ্যন আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব লৰ্ড ইন্দ্ৰ আহোমৰ ৰজাসকলে নিজকে ইন্দ্ৰৰ বংশধৰা বুলি বিশ্বাস কৰে দ্য কিংছ অফ আহোম ডাইনেষ্টি ক্লাইম দ্যাৰ ডিভাইন অৰিজিন ফ্ৰম অপশ্যন বিটো কাৰেক্ট হ'ব লৰ্ড ইন্দ্ৰ নেক্সট সোতৰ নম্বৰ কুৱেশ্যন চাওঁ ইন হুইচেৰ চুকাফা বিল্ড দ্য আহোম কেপিটেল এট চৰাইদেউ কোন চনত চুকাফাই চৰাইদেউত আহোমৰ ৰাজধানী নিৰ্মাণ কৰিছিল যিখিনি অপশ্যন আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব টুৱেলভ হাণ্ড্ৰেড ফিফটি থ্ৰী বাৰশ তেপন্ন খ্ৰীষ্টাব্দত আহোমসকলৰ ৰাজধানী নিৰ্মাণ হয় আৰু কোনে নিৰ্মাণ কৰিছিলে চুকাফাই চুকাফাই চৰাইদেউত আহোমৰ ৰাজধানী বাৰশ তেপন্ন খ্ৰীষ্টাব্দত নিৰ্মাণ কৰিছিলে তাৰ আগতে তেওঁলোকৰ ৰাজধানীসমূহ স্থায়ীভাৱে নাছিলে চৰাইদেউ তেওঁলোকৰ স্থায়ী ৰাজধানী পাতিছিলে কিমান চনত বাৰশ তেপন্ন খ্ৰীষ্টাব্দত ইয়াৰ পৰা আৰু এটা কুৱেশ্যন আহিব পাৰে যে আহোমসকলৰ প্ৰথম ৰাজধানী কি আছিলে চৰাইদেউ মনে ৰাখিব কিমান চনত চৰাইদেউ ৰাজধানী হিচাপে নিৰ্মাণ কৰা হৈছিলে টুৱেল্ভ হাণ্ড্ৰেড ফিফটি থ্ৰীত তাৰ আগতেও চুকাফাই অন্যান্য ঠাইসমূহত তেওঁ অলপ সময়ৰ কাৰণে বাঁহৰ পাতিছিলে যেনেকৈ ধেমাজিত তেওঁ বাঁহৰ পাতিছিলে বা শিলিগুৰিত তেওঁ বাঁহৰ পাতিছিলে কিন্তু সেইসমূহ জেগাক তেওঁলোকে ৰাজধানী হিচাপে ব্যৱহাৰ কৰা নাছিলে প্ৰথম ৰাজধানী পাতিছিলে বাৰশ তেপন্ন খ্ৰীষ্টাব্দত ক'ত চৰাইদেউত মনত ৰাখিব নেক্সট ওঠৰ নম্বৰ কুৱেশ্যন চাওঁ হু আজ দ্য ফাৰ্ষ্ট কিং অৱ মৰাণছ হুৱেন চুকাফা কিম টু আছাম যেতিয়া চুকাফা অসমলৈ আহিছিলে তেতিয়া মৰাণসকলৰ ৰজা কোন আছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব বডৌচা মৰাণসকলৰ ৰজা আছিলে বডৌচা যেতিয়া চুকাফা অসমলৈ আহিছিলে চুকাফা অসমলৈ আহোঁতে অসমৰ কোনো কোনো ঠাইত সেই সময়ত কেইজনমান ৰজাই শাসন কৰি আছিলে তেনেদৰে মৰাণসকলেও শাসন কৰি আছিলে মৰাণৰ সেই সময়ৰ ৰজা আছিলে বডৌচা মনত ৰাখিব ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো নেক্সট নাইণ্টিন নম্বৰ কুৱেশ্যন চাওঁ দ্য পজিশ্যনছ বুঢ়াগোহাঁই এণ্ড বৰগোহাঁই এক্সিষ্টেড ফ্ৰম দ্য টাইম অফ হুইটছ আহোম কিং বুঢ়াগোহাঁই আৰু বৰগোহাঁই এই পদবী দুটা কেতিয়াৰ পৰা আছে যিখিনি অপশ্যন আছে তাৰ ভিতৰত এইটো কেৰেক্ট হ'ব চুকাফা চুকাফাৰ দিনৰ পৰাই বুঢ়াগোহাঁই আৰু বৰগোহাঁই এই পদবী দুটা আছিলে পিছতহে কোনো কোনো ৰজাই বৰপাত্ৰগোহাঁই বা বৰফুকন বা বৰবৰুৱা এনেধৰণৰ পথসমূহ সৃষ্টি কৰিছিলে আমি সেই বিষয়ে পিছত ডিছকাছ কৰিম বুঢ়াগোহাঁই আৰু বৰগোহাঁই এই পদ দুটাৰ সৃষ্টি কোনে কৰিছিলে চুকাফাই অৰ্থাৎ চুকাফাৰ দিনৰ পৰাই এই পদবেইটা আছিলে বুঢ়াগোহাঁই আৰু বৰগোহাঁইক বিভিন্ন ঠাই পৰিচালনা কৰিবৰ কাৰণে দায়িত্ব অৰ্পণ কৰিছিলে চুকাফাই এই পদবী দুটাও চুকাফাৰ দিনৰ পৰাই আছিলে নেক্সট বিছ নম্বৰ কুৱেশ্যন চাওঁ ইন হুইচ ছেৰ ডিট চুকাফা ডাই চুকাফাৰ কেতিয়া মৃত্যু হৈছিলে বা কোনখনত চুকাফাৰ মৃত্যু হৈছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব টুৱেলভ হাণ্ড্ৰেড ছিক্সটি এইট বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দত চুকাফাৰ মৃত্যু হৈছিলে চুকাফাৰ লগত সম্পৰ্কিত চাৰিটা চন ইম্পৰ্টেণ্ট হয় সেইসমূহ আমি ডিছকাছ কৰি যাওঁ বাৰশ পোন্ধৰ চনত তেওঁ মুঙমাও ত্যাগ কৰিছিলে তেওঁলোকৰ পৰিয়াল যিখন ঠাইত আছিলে সেই ঠাইত ত্যাগ কৰি আহিছিলে মোগমাও কেতিয়া বাৰশ পোন্ধৰ খ্ৰীষ্টাব্দত তাৰ পৰা আহি আহি বাৰশ আঠাইছ খ্ৰীষ্টাব্দত তেওঁ ব্ৰহ্মপুত্ৰ ভেলীত এণ্টাৰ হৈছিলে গতিকে দুটা চন মনত ৰাখিব বাৰশ পোন্ধৰ চনত তেওঁ মোগমাও ত্যাগ কৰিছিলে আৰু বাৰশ আঠাইছ চনত ব্ৰহ্মপুত্ৰ ভেলীত তেওঁ এণ্টাৰ হৈছিলে তাৰপিছত বাৰশ তেপন্ন খ্ৰীষ্টাব্দত টুৱেলভ হাণ্ড্ৰেড ফিফটি থ্ৰীত তেওঁ চৰাইদেউত ৰাজধানী পাতিছিলে চনটো ইম্পৰ্টেণ্ট হয় টুৱেলভ হাণ্ড্ৰেড ফিফটি থ্ৰী আৰু তেওঁৰ মৃত্যু কেতিয়া হৈছিলে চুকাফাৰ মৃত্যু হৈছিলে টুৱেলভ হাণ্ড্ৰেড ছিক্সটি এইটত গতিকে এই চাৰিটা চন ইম্পৰ্টেণ্ট হয় মনত ৰাখিব নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান দ্য আহোমছ ডিভাইডেড ডেমচেলছ ইন টু দ্য ৰুলাৰ্ছ এণ্ড দ্য ৰুল্ড উইথ দ্য ফৰ্মেল ডেলিনিয়েচন ফ্ৰম দ্য ঋণ অফ কাৰ ৰাজত্বৰ সময়ৰ পৰা আহোমসকলে ৰুলাৰ্ছ আৰু ৰুল্ড অৰ্থাৎ শাসক গোষ্ঠী আৰু যাক শাসন কৰিব তেনেকৈ দুটা ভাগত ভাগ কৰিছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব চুবিনফা চুবিনফাৰ ৰাজত্ব সময়ৰ পৰা আহোমসকলে ৰুলাৰ্ছ আৰু ৰুল্ড এই দুটা শ্ৰেণীত ভাগ কৰিছিলে জনসাধাৰণ আৰু ৰজাসকল বেলেগ বেলেগ দুটা ভাগত ভাগ কৰিছিলে এটা শ্ৰেণী আছিলে যাক শাসন কৰা হ'ব আৰু এটা আছিলে ৰজাৰ লগতে অন্যান্য যিবিলাক মন্ত্ৰী আছিলে তেওঁলোক এটা শ্ৰেণীত ভাগ হৈছিলে তেওঁলোকে জেনেৰেল প্ৰজাসকলক শাসন কৰিব গতিকে মনত ৰাখিব দ্য ৰুলাৰ্ছ এণ্ড ৰুল্ড এই দুটা বেলেগ বেলেগ ভাগত বিভক্ত হৈছিলে কাৰ শাসনৰ সময়ৰ পৰা চুবিনফাৰ শাসনৰ সময়ৰ পৰা তেওঁ বাৰশ একাশী খ্ৰীষ্টাব্দত সাম্ৰাজ্যত বহিছিলে ইয়াৰ বিষয়ে আমি যদি চাওঁ অকণমান তেতিয়াহ'লে চুকাফা আছিলে প্ৰথমজন আহোম ৰজা তেওঁ পুতেক আছিলে ছুটেওফা যি টুৱেলভ হাণ্ড্ৰেড ছিক্সটি এইটৰ পৰা টুৱেলভ হাণ্ড্ৰেড এইট্টি ওৱানলৈকে আহোমৰ সিংহাসনত আছিলে আৰু চুটেওফাৰ পুতেক হৈছে চুবিনফা চুবিনফাই আহোমসকলক দুটা ভাগত ভাগ কৰিছিলে এটা হৈছে ৰুলাৰ্ছ আৰু এটা হৈছে ৰুল্ড মনে ৰাখিব নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হু আজ দ্য কিং ডিউৰিং দ্য ফাৰ্ষ্ট ৱাৰ অফ আহোম এগেইনষ্ট দ্য পাৱাৰফুল কিংডম কল্ড কমতা কমতা ৰাজ্যৰ সৈতে আহোমসকলৰ যুদ্ধ হৈছিলে আৰু সেই সময়ত কমতা ৰাজ্যৰ বিৰুদ্ধে হোৱা যুদ্ধত আহোমৰ ৰজা কোন আছিলে সেই কমতা ৰাজ্যৰ সৈতে হোৱা আহোমসকলৰ প্ৰথমখন যুদ্ধত আহোমৰ ৰজা কোন আছিলে যিখিনি অপশ্যন আছে ডি অপশ্যনটো কাৰেক্ট হ'ব চুখাংফা কুৱেশ্যনখিনি ইম্পৰ্টেণ্ট হয় যদি আপোনালোকে এই বুকখন লোৱা নাই তেতিয়াহ'লে নোট কৰি যাব ছুখাংফা আছিলে যোনে কমতা ৰাজ্যৰ বিৰুদ্ধে যুদ্ধ কৰিছিলে প্ৰথমখন আহোম আৰু কমতাৰ মাজত হোৱা যুদ্ধত আহোমৰ ৰজা আছিলে সুখাম্ফা নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হু এষ্টাব্লিছ দ্য পজিশ্যন অফ এটা পজিশ্যন হয় বা এটা পদবী হয় যি ফিউচাৰ ৰজা হ'ব অৰ্থাৎ যিসকল ৰাজকুমাৰ থাকিব কেইবাজনো ৰাজকুমাৰ থাকিব পাৰে যিজনক পিছত ৰজা পাতি ৰাজ্যভাৰ দিয়া হ'ব তেওঁক এই পদবীটো দিয়া হয় অৰ্থাৎ যদি তিনিজন ৰাজকুমাৰ থাকে তেতিয়াহ'লে যিজন ডাঙৰ হয় তেওঁক নিয়োগ কৰা হয় আৰু তেওঁ পিছত ৰজা হিচাপে দায়িত্ব ল'ব যিখিনি অপশ্যন আছে তাৰ ভিতৰত ডি অপশ্যনটো কেৰেক্ট হ'ব চুখাংফা নেক্সট টুৱেণ্টি ফ'ৰ নম্বৰ কুৱেশ্যন চাওঁ দ্য কমতা কিংডম ৱাজ এটেক বাই মহম্মদ বিন টুকলক ডিউৰিং দ্য ৰেইন অফ হুইচ কমতা কিং কোনজন কমতা ৰজাৰ ৰাজত্বৰ সময়ত মহম্মদ বিন টুগলকে কমতা ৰাজ্য আক্ৰমণ কৰিছিলে যিখিনি অপশ্যন আছে ডি অপশ্যনটো কেৰেক্ট হ'ব দুৰ্লভ নাৰায়ণ দুৰ্লভ নাৰায়ণৰ ৰাজত্বৰ সময়ত কমতা ৰাজ্যখন কোনে আক্ৰমণ কৰিছিলে মহম্মদ বিন টুকলকে মনত ৰাখিব ইম্পৰ্টেণ্ট হয় নেক্সট ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ হুইচ কিং অফ কমতা কিংডম টুক দ্য টাইটেল কমতেেশ্বৰ ফৰ দ্য ফাৰ্ষ্ট টাইম কমতা ৰাজ্যৰ কোনজন ৰজাই প্ৰথম কমতেশ্বৰ এই উপাধিটো গ্ৰহণ কৰিছিলে যিখিনি অপচন আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব সন্ধ্যা কমতা ৰাজ্যৰ ৰজা সন্ধ্যাই প্ৰথম কমটেশ্বৰ এই উপাধিটো গ্ৰহণ কৰিছিলে মনে ৰাখিব এই বিষয়ে কুৱেশ্যন সোধে আজি আমি পঁচিছটা কুৱেশ্যন ডিছকাছ কৰিলোঁ তাৰ ৰিলেটেড কিছুমান টপিকো আমি ডিছকাছ কৰিছোঁ আশা কৰোঁ এই ভিডিঅ'সমূহে আপোনালোকৰ একজামৰ প্ৰিপেচনৰ ক্ষেত্ৰত সহায় কৰিব যদি ভিডিঅ'সমূহ ভাল পায় লগৰ বন্ধু বান্ধৱী বা ভাইটি ভণ্টি যোনে একজামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব ল'ব যদি গোটেই ছিৰিজটো একেলগে চাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টোৰ স্ক্ৰীণতে ওলাই আছে তাত গৈ গোটেই চিৰিজটো একেলগে চাব পাৰিব ঠিক আছে এই ভিডিঅ'টো মানে আমি পুনৰ লগ পাম ধন্যবাদ